সন্মিলনৰ বা চুতীয়া জাতিৰ চাৰিখন জাতীয় মঞ্চৰ এই ছয়জনীক গোষ্ঠীয় ঐক্য মঞ্চৰ প্ৰতি কোনো ধৰণৰ আমাৰ সমৰ্থন বৰ্তমান নাই, কিয়নো তেওঁলোকৰ আমি বহু চাইছোঁ, তেওঁলোকক বহুদিনৰ পৰা আমি লক্ষ্য কৰি আহিছোঁ। আমিও এটা সময়ত ছয়জনগোষ্ঠীয় ঐক্য মঞ্চৰ আন্দোলনৰ লগত জড়িত হৈ দিল্লী বা দিছপুৰত বহু আন্দোলন চলাই আহিছিলোঁ, কিন্তু পৰৱৰ্তী সময়ত দেখা যায় তেওঁলোকে আন্দোলনৰ গোটেই গতিটো সলাই পেলায়। অৰ্থাৎ আন্দোলনৰ নামত আন্দোলন কৰি বা সংগ্ৰামৰ নামত সংগ্ৰাম কৰি থাকিলেইতো নহ'ব। গতিকে আমি এটা কথা স্পষ্টভাৱে আপোনালোকৰ মাধ্যমৰ যোগেদি আমি আজি জনাব বিচাৰিছোঁ যে বৰ্তমান যিখন ছয়জনগোষ্ঠীয় ঐক্য মঞ্চ আছে সেই ঐক্য মঞ্চত চুতীয়া জাতিৰ এই মুহূৰ্তত শক্তিশালী চাৰিটা জাতীয় মঞ্চৰ এখনৰ সমৰ্থন নাই। কোনোবা মুছলিমৰ দুজনমানে যদি তাত অংশগ্ৰহণ কৰিছে তাত আমাৰ ক'বলগীয়া একো নাই, তেওঁলোকৰ চুতীয়া ৰাইজে সমগ্ৰ অসমৰ চুতীয়া ৰাইজে তেওঁলোকৰ বিচাৰ কৰিব। গতিকে আৰু এটা কথা আমি আপোনালোকক জনাই দিব বিচাৰিছোঁ যে আমি পূজাৰ পাছতে যিহেতু শাৰদীয় দুৰ্গোৎসৱ আহি আছে, শাৰদীয় দুৰ্গোৎসৱৰ পাছৰে পৰা আমাৰ এই জনজাতিকৰণৰ আন্দোলনখন অধিক তীব্ৰতৰ কৰি তুলিম, যিহেতু আমি জনজাতিকৰণৰ মৰ্যাদা পোৱা নাই আৰু জনজাতিকৰণ আমাৰ ন্যায্য প্ৰাপ্তি বা ন্যায্য দাবী। গতিকে আমি আজি বছৰ বছৰ ধৰি জনজাতিকৰণৰ নামত আন্দোলন চলাই আহিছোঁ, কিন্তু মোৰ লগত কি হয় এই ছয়জন গোষ্ঠীয় ঐক্য মঞ্চৰ নেতৃত্বই গোটেই আন্দোলন অৰ্থাৎ গোটেই আন্দোলন তেওঁলোকে এটা বেলেগ ধাৰালৈ লৈ গুচি যায় আৰু কেইজনমান মুষ্টিময় নেতাই টিকট লৈ কিবা কিবি কৰি পেলাই বিভিন্ন সা সুবিধা লৈ পেলাই আন্দোলনখন এটা বেলেগ দিশলৈ লৈ গুচি যায়। গতিকে এইবাৰ আমি কিন্তু এনেধৰণে হাত সাবলি বহি নাথাকোঁ। এইবাৰ বিশেষকৈ চুতীয়া জাতি যুৱ সন্মিলন অসম আৰু টাই আহোম যুৱ পৰিষদ আমাৰ লগত ইতিমধ্যে লগ লাগিছে, কদ অসম আদিবাসী ছাত্ৰ সন্থাই আমাৰ লগত লগ লাগিছে আৰু পূজাৰ পাছত আমি আৰু যিমানখিনি সংগঠন আছে আমাৰ ছটা জনগোষ্ঠীৰ যিমানখিনি সংগঠন আছে দল সংগঠন আছে সকলোকে লগত লৈ একত্ৰিতভাৱে আমি আপোচবিহীনভাৱে আমি সংগ্ৰামখন চলাই দিম আৰু কেন্দ্ৰীয় চৰকাৰ বা অসম চৰকাৰে যেতিয়ালৈকে আমাৰ জনজাতিকৰণৰ কাৰ্যকৰীকৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়ালৈকে আমাৰ কিন্তু আন্দোলন চলি থাকিব। সন্মিলনৰ বা চুতীয়া জাতিৰ চাৰিখন জাতীয় মঞ্চৰ এই ছয়জনীক গোষ্ঠীয় ঐক্য মঞ্চৰ প্ৰতি কোনো ধৰণৰ আমাৰ সমৰ্থন বৰ্তমান নাই, কিয়নো তেওঁলোকৰ আমি বহু চাইছোঁ, তেওঁলোকক বহুদিনৰ পৰা আমি লক্ষ্য কৰি আহিছোঁ। আমিও এটা সময়ত ছয়জনগোষ্ঠীয় ঐক্য মঞ্চৰ আন্দোলনৰ লগত জড়িত হৈ দিল্লী বা দিছপুৰত বহু আন্দোলন চলাই আহিছিলোঁ, কিন্তু পৰৱৰ্তী সময়ত দেখা যায় তেওঁলোকে আন্দোলনৰ গোটেই গতিটো সলাই পেলায়। অৰ্থাৎ আন্দোলনৰ নামত আন্দোলন কৰি বা সংগ্ৰামৰ নামত সংগ্ৰাম কৰি থাকিলেইতো নহ'ব। গতিকে আমি এটা কথা স্পষ্টভাৱে আপোনালোকৰ মাধ্যমৰ যোগেদি আমি আজি জনাব বিচাৰিছোঁ যে বৰ্তমান যিখন ছয়জনগোষ্ঠীয় ঐক্য মঞ্চ আছে সেই ঐক্য মঞ্চত চুতীয়া জাতিৰ এই মুহূৰ্তত শক্তিশালী চাৰিটা জাতীয় মঞ্চৰ এখনৰ সমৰ্থন নাই। কোনোবা মুছলিমৰ দুজনমানে যদি তাত অংশগ্ৰহণ কৰিছে তাত আমাৰ ক'বলগীয়া একো নাই, তেওঁলোকৰ চুতীয়া ৰাইজে সমগ্ৰ অসমৰ চুতীয়া ৰাইজে তেওঁলোকৰ বিচাৰ কৰিব। গতিকে আৰু এটা কথা আমি আপোনালোকক জনাই দিব বিচাৰিছোঁ যে আমি পূজাৰ পাছতে যিহেতু শাৰদীয় দুৰ্গোৎসৱ আহি আছে, শাৰদীয় দুৰ্গোৎসৱৰ পাছৰে পৰা আমাৰ এই জনজাতিকৰণৰ আন্দোলনখন অধিক তীব্ৰতৰ কৰি তুলিম, যিহেতু আমি জনজাতিকৰণৰ মৰ্যাদা পোৱা নাই আৰু জনজাতিকৰণ আমাৰ ন্যায্য প্ৰাপ্তি বা ন্যায্য দাবী। গতিকে আমি আজি বছৰ বছৰ ধৰি জনজাতিকৰণৰ নামত আন্দোলন চলাই আহিছোঁ, কিন্তু মোৰ লগত কি হয় এই ছয়জনগোষ্ঠীয় ঐক্য মঞ্চৰ নেতৃত্বই গোটেই আন্দোলন অৰ্থাৎ গোটেই আন্দোলন তেওঁলোকে এটা বেলেগ ধাৰালৈ লৈ গুচি যায় আৰু কেইজনমান মুষ্টিময় নেতাই টিকট লৈ কিবা কিবি কৰি পেলাই বিভিন্ন সা সুবিধা লৈ পেলাই আন্দোলনখন এটা বেলেগ দিশলৈ লৈ গুচি যায়। গতিকে এইবাৰ আমি কিন্তু এনেধৰণে হাত সাবলি বহি নাথাকোঁ। এইবাৰ বিশেষকৈ চুতীয়া জাতি যুৱ সন্মিলন অসম আৰু টাই আহোম যুৱ পৰিষদ আমাৰ লগত ইতিমধ্যে লগ লাগিছে, কদ অসম আদিবাসী ছাত্ৰ সন্থাই আমাৰ লগত লগ লাগিছে আৰু পূজাৰ পাছত আমি আৰু যিমানখিনি সংগঠন আছে আমাৰ ছটা জনগোষ্ঠীৰ যিমানখিনি সংগঠন আছে দল সংগঠন আছে সকলোকে লগত লৈ একত্ৰিতভাৱে আমি আপোচবিহীনভাৱে আমি সংগ্ৰামখন চলাই দিম আৰু কেন্দ্ৰীয় চৰকাৰ বা অসম চৰকাৰে যেতিয়ালৈকে আমাৰ জনজাতিকৰণৰ কাৰ্যকৰীকৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়ালৈকে আমাৰ কিন্তু আন্দোলন চলি থাকিব।